হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু বেটাৰ লাইফ। বেটাৰ লাইফলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি 26 জানুৱাৰী, আপোনালোকক জনাইছোঁ গণতন্ত্ৰ দিৱসৰ অশেষ শুভকামনা। আজি খুব ভাল লগা দিন, আৰু লগতে আপোনালোকলৈ এটা ভাল লগা খবৰ লৈ আহিছোঁ। এয়া হৈছে, বহুদিন হ'ল মই অকণমান জুৱেলাৰী বিজনেছৰ লগত জড়িত হৈ আছোঁ, মানে হেণ্ডমেড জুৱেলাৰী কাষ্টমাইজ কৰিবলৈ শিকিছোঁ আৰু কেনেকৈ কি কৰিব লাগে সেইবোৰো শিকিছোঁ। কৰি পেলাই মই এযোৰ চাওক, মই নিজে ক্ৰিয়েট কৰা, নিজে কাষ্টমাইজ কৰা জুৱেলাৰী হয় এযোৰ। এযোৰ খুব পপুলাৰ হৈছে আৰু এযোৰ মোৰ বহুত ফ্ৰেণ্ডছ আৰু লগতে পৰিয়ালবৰ্গ আৰু কিছুমান চিনাকি মানুহে খুব ক্ৰয় কৰিছে মোৰ পৰা এইযোৰ গহনা। খুব মৰম লগা, কিউট, এইযোৰ মোৰ ফাৰ্ষ্ট ক্ৰিয়েশ্যন হয়। আৰু এনেকৈ কিবাকিবি বহুত কৰিছোঁ, সেইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ইয়াৰ পৰা আপোনালোকে দেখিব আমাৰ চেনেলত পম্পীৰ সুস্বাদু খাদ্যৰ সম্ভাৰৰ লগতে মিতালীৰ হেণ্ডমেড জুৱেলাৰী আৰু লগতে থাকিব অনেক ক্ৰাফ্ট ৱৰ্ক। মই বৰ্তমান ষ্টাৰ্ট কৰিছোঁ জুৱেলাৰী বিজনেছ, আৰু আপোনালোকক কওঁ জুৱেলাৰী বিজনেছ বৰ্তমান ইমান লাভজনক বিজনেছ য'ত আপুনি কম টকা ইনভেষ্ট কৰি ধুনীয়াকৈ ইনকাম কৰিব পাৰে। গতিকে সেইবোৰ সকলো বস্তু কেনেকৈ কি কৰিব পাৰি মই আপোনালোকলৈ লৈ আহিম। আৰু লগতে ক্ৰাফ্ট ৱৰ্ক কৰি মই বহুত ভাল পাওঁ। আগতে সময় পোৱা নাছিলোঁ যিহেতু মই চাকৰি কৰিছিলোঁ, আৰু এতিয়া মই চাকৰি বাদ দিছোঁ আৰু এতিয়া মই কমপ্লিটলি হাউচ ৱাইফ। সেইকাৰণে মই কিছুমান বস্তু কৰিবলৈ লৈছোঁ যেন আত্মনিৰ্ভৰশীল হৈ থাকিব পাৰোঁ ঘৰতে থাকি সন্তানক চোৱা চিতা কৰি। গতিকে এতিয়া মই কৰিবলৈ লৈছোঁ এইবোৰ ধুনীয়া ক্ৰাফ্ট ৱৰ্ক। এইখন চাওক, এনেকুৱা কিছুমান ৱাল হেঙিং খুব ভাল লাগে। এইখন মই বনাইছোঁ মোৰ এজনী ফ্ৰেণ্ডৰ কাৰণে, আৰু এনেকুৱাবোৰো মই অৰ্ডাৰ লৈ আছোঁ। এইটো চাওক, আৰু বহুতো বেলেগ বেলেগ ডিজাইনৰ আছে। এইটো মই বনাবলৈ লৈছোঁ হোম সুইট হোম, আৰু বহুত কাপলছৰো মই বনাম বুলি ভাবি আছোঁ। গতিকে এইবাৰ বেটাৰ লাইফত আপোনালোকে ক্ৰাফ্ট ৱৰ্ক লগতে কেনেকৈ জুৱেলাৰী বিজনেছ কৰিব পাৰি সেই বিষয়ে আপোনালোকক জনাম। চাই থাকিব বেটাৰ লাইফ এইদৰে, আৰু এনেকৈ মৰম দি থাকিব। যেতিয়া আমাৰ 1 ছাবস্ক্রাইব হৈছিলে তেতিয়াও আমি বহুত সুখী হৈছিলোঁ, আৰু এতিয়া গৈ গৈ 4000 হ'বলৈ হৈছে আৰু বহুত সুখী হৈছোঁ। আৰু এনেকৈ আমাক ছাপোর্ট দি থাকিব, লগতে আমাৰ আহি থকা ভিডিঅ'বোৰ চাই থাকিব। আজিলৈ আহোঁ।